আজি দ্বিতীয়বাৰৰ বাবে শপত গ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আৰু আজি দ্বিতীয়বাৰৰ বাবে শপত ল'ব প্ৰধানমন্ত্ৰীগৰাকী। আৰু ইতিমধ্যে আমি জনাইছোঁ যে দ্বিতীয়বাৰৰ বাবে দেশৰ শাসন জৰি পুনৰবাৰ চমজি ল'ব নৰেন্দ্ৰ মোদীয়ে। বিয়লি ৰাষ্ট্ৰপতি ভৱনৰ প্ৰাংগণত অনুষ্ঠিত হ'ব শপতগ্ৰহণ অনুষ্ঠান। শপতগ্ৰহণৰ বৰ্ণাঢ্য অনুষ্ঠানত উপস্থিত থাকিব ভিন্ন ৰাষ্ট্ৰৰ 6,000 অতিথি। বাংলাদেশৰ ৰাষ্ট্ৰপতি আব্দুল হামিদৰ লগতে ইতিমধ্যে ভাৰতত উপস্থিত হৈছেহি কেইবাগৰাকীও অতিথি। ৰাষ্ট্ৰপতি ভৱনত ব্যাপক প্ৰস্তুতি চলিছে শপতগ্ৰহণ অনুষ্ঠানৰ। চতুৰ্থবাৰৰ বাবে কোনো সভাগৃহৰ পৰিৱৰ্তে ৰাষ্ট্ৰপতি ভৱনৰ প্ৰাংগণত অনুষ্ঠিত হ'ব শপত গ্ৰহণ অনুষ্ঠান। ইয়াৰ পূৰ্বে অটল বিহাৰী বাজপেয়ী আৰু চন্দ্ৰশেখৰে শপত লৈছিল ৰাষ্ট্ৰপতি ভৱনৰ প্ৰাংগণত। প্ৰধানমন্ত্ৰী মোদীয়েও প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতি ভৱনৰ প্ৰাংগণত লৈছিল শপত। শপত গ্ৰহণত উপস্থিত থাকিব কেইবাখনো দেশৰ ৰাষ্ট্ৰপ্ৰধান। নৰেন্দ্ৰ মোদীৰ লগতে শপত ল'ব নতুন মন্ত্ৰীসকলেও। শপত গ্ৰহণ অনুষ্ঠানত মূলতঃ আমন্ত্ৰণ জনোৱা হৈছে বিমষ্টেকৰ সদস্য ৰাষ্ট্ৰসকলক। উপস্থিত থাকিব কলা, সাহিত্য, সংস্কৃতি, উদ্যোগ আৰু সংবাদ জগতৰ বহু বৰেণ্য ব্যক্তি। এইবাৰ শপতগ্ৰহণ অনুষ্ঠানৰ বাবে নিৰ্মাণ কৰা হৈছে 6 ফুট উচ্চতাৰ মঞ্চ। অনুষ্ঠানৰ শেষত প্ৰায় 600 অতিথিক ৰাষ্ট্ৰপতি ভৱনৰ ভিতৰত হাইটিৰ বাবে আমন্ত্ৰণ কৰা হ'ব। আৰু আটকধুনীয়াকৈ সজাগ কৰাই তোলা হৈছে ৰাষ্ট্ৰপতি ভৱন। আজি দ্বিতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হিচাপে শপত ল'ব নৰেন্দ্ৰ মোদীয়ে। আৰু বিয়লি ভাগলৈ ৰাষ্ট্ৰপতি ভৱনৰ প্ৰাংগণত অনুষ্ঠিত হ'ব শপতগ্ৰহণ অনুষ্ঠান। শপতগ্ৰহণৰ বৰ্ণাঢ্য অনুষ্ঠানত উপস্থিত থাকিব ভিন্ন ৰাষ্ট্ৰৰ 6,000 অতিথি। বাংলাদেশৰ ৰাষ্ট্ৰপতি আব্দুল হামিদৰ লগতে ইতিমধ্যে ভাৰতত উপস্থিত হৈছেহি কেইবাগৰাকীও অতিথি। আৰু তেওঁলোকে অংশগ্ৰহণ কৰিব মোদীৰ এই শপতগ্ৰহণ অনুষ্ঠানত। সম্প্ৰচাৰ দেখুৱাইছোঁ এতিয়া ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকৰ পৰা পোনপটীয়া সম্প্ৰচাৰ। আৰু যিসকল শ্বহীদ হৈছে তেওঁলোকলৈ এনেদৰে সন্মান জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আজি পুৱাৰ এই দৃশ্য আমি দেখুৱাইছোঁ, আজি শপতগ্ৰহণ অনুষ্ঠান। আৰু তাৰ পূৰ্বে আজি পুৱাৰ ভাগত ৰাজঘাটতো তেওঁ জাতিৰ পিতা মহাত্মা গান্ধীলৈ শ্ৰদ্ধা নিবেদন কৰে, শ্ৰদ্ধাঞ্জলি জনায়। প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ সমাধি ক্ষেত্ৰতো ৰাষ্ট্ৰীয় স্মাৰকৰ পৰা ইয়াৰ পোনপটীয়া সম্প্ৰচাৰ। পুৱাৰ ভাগত আনফালে দেখুৱাইছোঁ ৰাজঘাটত জাতিৰ পিতা মহাত্মা গান্ধীলৈ আজি শ্ৰদ্ধা জনাই তেওঁ শপতগ্ৰহণৰ পুৱাই। আজি এনেদৰে জাতিৰ পিতাক স্মৰণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বিতীয়বাৰৰ বাবে শাসনৰ বাকজুৰি তেওঁ পুনৰ চমজি ল'ব ভাৰতৰ। আৰু আজি এনেদৰে শ্ৰদ্ধাঞ্জলি তেওঁ নিবেদন কৰে জাতিৰ পিতা মহাত্মা গান্ধীলৈ। আৰু আনফালে আমি ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ। এই মুহূৰ্তত স্মৰণ কৰিছে বীৰ যোদ্ধাসকলক। আৰু পুৱাৰ ভাগত ৰাজঘাটত তেওঁ উপস্থিত হয়, জাতিৰ পিতা মহাত্মা গান্ধীলৈ শ্ৰদ্ধা নিবেদন কৰে, শ্ৰদ্ধাঞ্জলি জনায়। প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ সমাধি ক্ষেত্ৰতো দ্বিতীয়বাৰলৈ দেশৰ প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী। আজি শপতগ্ৰহণ অনুষ্ঠান বিয়লি ৰাষ্ট্ৰপতি ভৱন প্ৰাংগণত অনুষ্ঠিত হৈছে বৰ্ণাঢ্য কাৰ্যসূচী, য'ত বিভিন্ন দেশ বিদেশৰ 6,000 অতিথিক ইতিমধ্যে আমন্ত্ৰণ জনোৱা হৈছে। পুৱাৰ এই ৰাজঘাটত জাতিৰ পিতা মহাত্মা গান্ধীলৈ তেওঁ শ্ৰদ্ধা নিবেদন কৰে। আনফালে শ্ৰদ্ধাঞ্জলি জনাই তেওঁ প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ সমাধি ক্ষেত্ৰতো। আৰু তেওঁক এনেদৰে সংগ দিছে আজি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহেও। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ, ৰামলালৰ লগতে কেইবাগৰাকীও সাংসদে আজি সংগ দিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। 6,000 অতিথিয়ে আজি অংশগ্ৰহণ কৰিব তেওঁৰ শপতগ্ৰহণ অনুষ্ঠানত। আৰু শপতগ্ৰহণৰ পূৰ্বেই আজি পুৱাৰ ভাগত এনেদৰে জাতিৰ পিতা আৰু মহাত্মা গান্ধীৰ ৰাজঘাটত তেওঁ তেনেদৰে শ্ৰদ্ধা জনায় আৰু শ্ৰদ্ধাঞ্জলি জনায় প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ সমাধি ক্ষেত্ৰত।
আৰু ইতিমধ্যে দেশ বিদেশৰ ৰাষ্ট্ৰপ্ৰধান আহি উপস্থিত হৈছেহি, বিদেশৰ ৰাষ্ট্ৰপ্ৰধানসকল আহি উপস্থিত হৈছেহি, ভাৰতত উপস্থিত হৈছে বাংলাদেশৰ ৰাষ্ট্ৰপতি আৰু শপত গ্ৰহণ অনুষ্ঠান আজি বিয়লিৰ ভাগলৈ। তাৰ বাবে ৰাষ্ট্ৰপতি ভৱন সজাই পৰাই তোলা হৈছে আৰু শপত গ্ৰহণৰ দিনাই আজি পুৱাৰ ভাগত তেওঁ এনেদৰে ৰাজঘাটত উপস্থিত হয় আৰু আনফালে তেওঁ শ্ৰদ্ধাঞ্জলি জনায় প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ সমাধিক্ষেত্ৰত। ৰাষ্ট্ৰপতি ভৱন এনেদৰে নিশাৰ ভাগত আলোকসজ্জাৰে উজ্বলি উঠিছে, সজাই পৰাই তোলা হৈছে ৰাষ্ট্ৰপতি ভৱন, যিহেতু বিয়লিৰ ভাগলৈ আজি ইয়াতেই শপত গ্ৰহণ অনুষ্ঠানৰ আয়োজন কৰা হৈছে। 6000 অতিথি য'ত আজি উপস্থিত থাকিব। এনেদৰে আটক ধুনীয়াকৈ ৰাষ্ট্ৰপতি ভৱন আজি সজাই পৰাই তোলা হৈছে। দ্বিতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰীৰূপে নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠান, য'ত থাকিব দেশ বিদেশৰ 6000 অতিথি। আৰু ইতিমধ্যে ৰাষ্ট্ৰপতি ভৱন এনেদৰে সুন্দৰকৈ সজাই পৰাই তোলা পৰিলক্ষিত হৈছে। ব্যাপক প্ৰস্তুতি চলিছে আৰু চতুৰ্থবাৰৰ বাবে সভাগৃহৰ পৰিৱৰ্তে এবাৰ ৰাষ্ট্ৰপতি ভৱনৰ প্ৰাংগণত অনুষ্ঠিত হ'ব শপত গ্ৰহণ। ইয়াৰ পূৰ্বে অটল বিহাৰী বাজপেয়ী আৰু চন্দ্ৰশেখৰে শপত গ্ৰহণ কৰিছিল ৰাষ্ট্ৰপতি ভৱনৰ প্ৰাংগণত, আৰু মোদীয়েও প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতি ভৱনৰ প্ৰাংগণতেই প্ৰধানমন্ত্ৰী হিচাপে তেওঁ শপত গ্ৰহণ কৰিছিল। আৰু দ্বিতীয়বাৰৰ তেওঁ যেতিয়া জয়ী হৈছে ইয়াৰ পিছতো, এতিয়া দ্বিতীয়বাৰৰ বাবে তেওঁ পুনৰবাৰ যেতিয়া শপত গ্ৰহণ কৰিব আৰু সেইবাবেও ৰাষ্ট্ৰপতি প্ৰাংগণতে তেওঁৰ স্থান নিৰ্ণয় কৰা হৈছে। আৰু বাংলাদেশৰ ৰাষ্ট্ৰপ্ৰধান আব্দুল হামিদ আহি উপস্থিত হোৱাৰ দৃশ্য দেখুৱাইছোঁ, তেওঁক আদৰণি জনোৱা হৈছে। এনেদৰে ইতিমধ্যে দেশ বিদেশৰ বিভিন্ন অতিথি, 6000তকৈ অধিক অতিথি উপস্থিত হৈছেহি দিল্লীত গৈ। আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ বাংলাদেশৰ ৰাষ্ট্ৰপ্ৰধান আহি উপস্থিত হৈছেহি মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণৰ বাবে। ফুলৰ থোপাৰ আদৰণি জনোৱা হৈছে বাংলাদেশৰ ৰাষ্ট্ৰপ্ৰধানক। ৰাষ্ট্ৰৰ 6000 অতিথিয়ে অংশগ্ৰহণ কৰিব আমি পুৱাৰ ভাগৰ সেই দৃশ্য দেখুৱাইছোঁ। আনফালে দেশৰ হকে প্ৰাণ দিয়া যিসকল শ্বহীদ আছিল তেওঁলোককো আজি স্মৰণ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু দ্বিতীয়বাৰৰ বাবে শাসনৰ বাকজৰী হাতত চমজি লোৱা ল'বলগীয়া ইতিমধ্যেই প্ৰধানমন্ত্ৰীগৰাকীৰ বাবে সজাই পৰাই তোলা হৈছে ৰাষ্ট্ৰপতি প্ৰাংগণ, যিহেতু ৰাষ্ট্ৰপতি প্ৰাংগণতে আজি তেওঁ শপত গ্ৰহণ অনুষ্ঠানৰ আয়োজন কৰা হৈছে, য'ত দেশ বিদেশৰ 6000 অতিথিয়ে অংশগ্ৰহণ কৰিব। আনফালে দেখুৱাইছোঁ পুৱাৰ ভাগতে আজি যাত্ৰীৰ পিতা মহাত্মা গান্ধীৰ সমাধি তেওঁ আজি উপস্থিত হয় আৰু এনেদৰে তেওঁ শ্ৰদ্ধা জনায়, যিহেতু পুনৰবাৰ যাতে দেশৰ শাসনৰ বাকজৰী ভালদৰে তেওঁ চমজি ল'ব পাৰে আৰু দেশক উন্নতিৰ শিখৰত আগুৱাই নিয়াৰ ক্ষেত্ৰত যাতে তেওঁ সফল হয় তাৰ বাবে এনেদৰে তেওঁ প্ৰাৰ্থনা কৰা আজি পৰিলক্ষিত হয় মোদীৰ শপত গ্ৰহণ অনুষ্ঠান। আৰু ইতিমধ্যে বাংলাদেশৰ ৰাষ্ট্ৰপতি আহি উপস্থিত হৈছেহি ভাৰতত আৰু শপত গ্ৰহণৰ বাবে ইতিমধ্যে ৰাষ্ট্ৰপতি ভৱন সজাই পৰাই তোলা হৈছে। পুৱাৰ ভাগৰ দৃশ্য পুনৰবাৰ দেখুৱাইছোঁ, জাতিৰ পিতা মহাত্মা গান্ধীলৈ আজি ৰাজঘাটত এনেদৰে পুৱাই তেওঁ শ্ৰদ্ধা নিবেদন কৰে আৰু শ্ৰদ্ধাঞ্জলি জনাই তেওঁ প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ সমাধিক্ষেত্ৰতো। আৰু মোদীক আজি এনেদৰে সংগ দিলে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ, ৰামলালৰ লগতে কেইবাগৰাকীও জ্যেষ্ঠ সাংসদে। আজি নৰেন্দ্ৰ মোদীৰ লগতে শপত ল'ব নতুন মন্ত্ৰীসকলেও। শপত গ্ৰহণ অনুষ্ঠানত মূলতঃ আমন্ত্ৰণ জনোৱা হৈছে বিমষ্টেকৰ সদস্য ৰাষ্ট্ৰসকলক। আৰু এই শপত গ্ৰহণ অনুষ্ঠানত আজি উপস্থিত থাকিব কলা, সাহিত্য, সংস্কৃতি, উদ্যোগ আৰু সংবাদ জগতৰ বহু বৰেণ্য ব্যক্তি। আৰু এইবাৰ শপত গ্ৰহণ অনুষ্ঠানৰ বাবে 6 ফুট উচ্চতাৰ মঞ্চ ইতিমধ্যেই নিৰ্মাণ কৰা হৈছে। অনুষ্ঠানৰ শেষত প্ৰায় 600 অতিথিক ৰাষ্ট্ৰপতি ভৱনৰ ভিতৰত হাইটিৰ বাবেও আমন্ত্ৰণ কৰা হ'ব। মোদীৰ চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব বাংলাদেশৰ ৰাষ্ট্ৰপতি আব্দুল হামিদ, শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি মৈত্ৰীপালা ছিৰিছেনা, কিৰ্গিস্তানৰ ৰাষ্ট্ৰপ্ৰধান ছুৰুনোভে জিনবেকভ, ম্যানমাৰ ৰাষ্ট্ৰপতি ইউ উইণ্ট ম্যান্ট, মৰিছাছৰ প্ৰধানমন্ত্ৰী প্ৰবীণ কুমাৰ জগন্নাথ, নেপালৰ প্ৰধানমন্ত্ৰী কে পি শৰ্মা অলি, ভূটানৰ প্ৰধানমন্ত্ৰী ডঃ লোটে শ্বেৰিং, থাইলেণ্ডৰ বিশেষ প্ৰতিনিধি গ্ৰিছাডা বুনৰাক, ছাংহাই সহযোগিতা সংস্থাৰ অধ্যক্ষ, পুলৱামাৰ শ্বহীদৰ আত্মীয়, আমন্ত্ৰণ জনোৱা হোৱা নাই কিন্তু পাকিস্তানৰ ৰাষ্ট্ৰপ্ৰধানক। পুলৱামাৰ নাৰকীয় কাণ্ডৰ বাবে পাকিস্তানক বৰ্জন কৰা হৈছে শপত গ্ৰহণ অনুষ্ঠানৰ বাবে। মই পুনৰ জনাইছো মোদীৰ মন্ত্ৰীসভাত আজি মূল মুখ্য অতিথি কোন কোন থাকিব। মোদীৰ
শপত গ্রহণ অনুষ্ঠানত উপস্থিত থাকিব বাংলাদেশৰ ৰাষ্ট্ৰপতি আব্দুল হামিদ আৰু তেওঁ ইতিমধ্যে আহি উপস্থিত হৈছেহি ভাৰতত। শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি মৈত্ৰীপালা ছিৰিসেনা, কিৰ্গিস্তানৰ ৰাষ্ট্ৰপতি ছুৰনবে জিনবেকভ, ম্যানমাৰৰ ৰাষ্ট্ৰপতি ইউ উইণ্ট ম্যান্ট, মৰিছাছৰ প্ৰধানমন্ত্ৰী প্ৰবীণ কুমাৰ জগন্নাথ, নেপালৰ প্ৰধানমন্ত্ৰী কে পি শৰ্মা অলি, ভূটানৰ প্ৰধানমন্ত্ৰী ডঃ লোটে শ্বেৰিং আৰু থাইলেণ্ডৰ বিশেষ প্ৰতিনিধি গ্ৰিছাডা বুনৰাক এইসকল উপস্থিত থাকিব। ছাংহাই সহযোগিতা সংস্থাৰ অধ্যক্ষও আজি উপস্থিত থাকিব আৰু পুলৱামাৰ শ্বহীদৰ আত্মীয়সকলকো আজি আমন্ত্ৰণ জনোৱা হৈছে মোদীৰ শপতগ্ৰহণ অনুষ্ঠানলৈ। কিন্তু আমন্ত্ৰণ জনোৱা হোৱা নাই পাকিস্তানৰ ৰাষ্ট্ৰপ্ৰধানক, যিহেতু পুলৱামাৰ যি নাৰকীয় সংহাৰ, নাৰকীয় সেই কাণ্ডৰ বাবে পাকিস্তানক বৰ্জন কৰা হৈছে এই শপতগ্ৰহণ অনুষ্ঠানৰ বাবে। ইতিমধ্যে আমি জনাইছো যে মোদীৰ শপতগ্ৰহণ অনুষ্ঠানৰ বাবে ভাৰত আহি উপস্থিত হৈছে বাংলাদেশৰ ৰাষ্ট্ৰপতি আব্দুল হামিদ আৰু মোদীৰ শপতগ্ৰহণ অনুষ্ঠানৰ বাবে সজাই পৰাই তোলা হৈছে ৰাষ্ট্ৰপতি ভৱন। শপতগ্ৰহণ অনুষ্ঠানৰ পূৰ্বেই পুৱাই ৰাজঘাটত উপস্থিত হোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰাজঘাটত উপস্থিত হৈ মোদীৰ জাতিৰ পিতা মহাত্মা গান্ধীৰ সমাধিত শ্ৰদ্ধাৰ্ঘ নিবেদন কৰে আৰু ইয়াৰ পিছতে বিজেপিৰ পিতামহ অটল বিহাৰী বাজপেয়ীৰ সমাধিত শ্ৰদ্ধাঞ্জলি যাচে প্ৰধানমন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰীৰ লগতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহসহ নৱনিৰ্বাচিত সাংসদসকলে। ইয়াৰ পিছতে পুৱা 7:30 বজাত ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকত শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এবাৰ বেয়া এবাৰ ভাল, নৰেন্দ্ৰ মোদীৰ জনপ্ৰিয়তাৰ চুনামি দেখি সঘনাই ভাষ্য সলনি হৈছে বিশ্বৰ প্ৰতিষ্ঠিত টাইম মেগাজিনৰ। কিছুদিন পূৰ্বে মোদীক ডিভাইডাৰ ইন চিফ বুলি অভিহিত কৰা টাইম মেগাজিনে এইবাৰ কি কলে মোদীক লৈ, চাওঁ হওক আমাৰ এই প্ৰতিবেদন। এমাহতে মুঠ হলালে টাইম মেগাজিনে। নিৰ্বাচনৰ ফলাফলৰ পূৰ্বে কলে মোদী ডিভাইডাৰ ইন চিফ। ভাষ্য সলনি কৰিলে ফলাফলৰ পিছত মোদী সুনামি দেখি এইবাৰ কলে মোদী সংহতিৰ প্ৰতীক। এমাহো নহল মোদীৰ সুনামি দেখি লুটিবাগৰ মাৰিলে সন্মানীয় টাইম মেগাজিনে। মাত্ৰ কেইদিনমান পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী সন্দৰ্ভত কটু মন্তব্য দিছিল টাইম মেগাজিনে। মোদীক দেশৰ বিভাজক বুলি অভিহিত কৰা এই টাইম মেগাজিনে এইবাৰ মোদীক সংহতিৰ স্বৰূপ বুলি অভিহিত কৰিছে। মোদীৰ জনপ্ৰিয়তা দেখি ভাষ্য সলনি টাইম মেগাজিনৰ। টাইম মেগাজিনৰ ৱেবছাইটত শেহতীয়াকৈ প্ৰকাশ পোৱা এটা লেখাত প্ৰশংসাৰে উপচাই দিয়া হৈছে প্ৰধানমন্ত্ৰী মোদীক। বিশ্বৰ অন্যতম প্ৰখ্যাত প্ৰকাশন গোষ্ঠীটোৰ সঘনে সলনি হোৱা এনে ভাষ্যই সম্প্ৰতি দেশবাসীৰ মাজত সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট। গৰম বান্ধৰ পাছত সলনি হ'ব মহানগৰীৰ ঐতিহ্যমণ্ডিত টি চি বালিকা বিদ্যালয়ৰ ইউনিফৰ্ম। অতীত হ'ব টি চিৰ ইউনিফৰ্ম মেখেলা চাদৰ, পিছে কি ইউনিফৰ্ম পৰিধান কৰিব টি চিৰ ছাত্ৰীয়ে, চাওঁ। ইউনিফৰ্মৰ বাবেই কমিছে বিদ্যালয়ত শিক্ষাৰ্থী। আজব মন্তব্য মহানগৰীৰ এখন অভিজাত বিদ্যালয়ৰ। ছাত্ৰ ছাত্ৰী পঢ়াবলৈ বিদ্যালয়ে ললে ইউনিফৰ্ম সংস্কাৰৰ সিদ্ধান্ত। ঐতিহ্যমণ্ডিত টি চি বালিকা বিদ্যালয়ৰ ছাত্ৰীসকলৰ প্ৰধান সমস্যা আছিল ইউনিফৰ্মৰ সমস্যা, আৰু এই ইউনিফৰ্মৰ সমস্যা দূৰ কৰাৰ বাবে এবাৰ চেষ্টা কৰিছে বিদ্যালয় কৰ্তৃপক্ষই। শিক্ষাৰে চমক নহয়, সাজ পোছাকেৰে চমক দিবলৈ সাজু হৈছে মহানগৰীৰ মাজমজিয়াত থকা ঐতিহ্যমণ্ডিত তাৰিণী চৌধুৰী উচ্চতৰ মাধ্যমিক চৰকাৰী বালিকা বিদ্যালয়, চমুকৈ টি চি স্কুল। 1945 চনত স্থাপিত হোৱা এই বিদ্যালয়খনত সংস্কাৰ কৰা হৈছে ইউনিফৰ্ম যোৰৰ। পূৰ্বে বিদ্যালয়খনত ছাত্ৰীয়ে পিন্ধিবলগীয়া হৈছিল স্কাৰ্ট টপ অথবা মেখেলা চাদৰ। বিদ্যালয়খনৰ পোছাকযোৰৰ বাবেই হেনো প্ৰতি বছৰে বিদ্যালয়খনত ক্ৰমান্বয়ে হ্ৰাস পাবলৈ ধৰিছে ছাত্ৰীৰ সংখ্যা। 1200 ছাত্ৰী থকা বিদ্যালয়খনত এতিয়া ছাত্ৰীৰ সংখ্যা হৈছেগৈ 500 গৰাকী। 1200 মান আছিলে মই যেতিয়া ইয়াত আহিছিলোঁ,
এতিয়া অবশ্যে কমিছে, কিন্তু অকল ইউনিফর্মটোৱে নহয়, বিভিন্ন কারণত এটা কমিছে। মেট্রিক পাস করার পিছন হায়ার সেকেন্ডারিত এডমিশন লোভে অল্প ইচ্ছা প্রকাশ নকরে, যেহেতু কলেজবিলাকত এটা সুবিধা আছে চুড়িদার বা সেলোয়ার, গতি এইটো একটা কারণ হয় নোহা নহয়। পিছে কি পরিবর্তন করা হয়েছে এই ইউনিফর্ম জোড়ার? সিক্সৰ পৰা এইটলৈ যিটো আছিলে সেইটো স্কার্ট আৰু টপ, সেইটো আমাৰ টেনলৈকে হ'ব, আৰু টেনলৈকে, আৰু ইলেভেন টুৱেলভত আপোনাৰ চেলোৱাৰ হ'ব। এইটো তলটো মেৰুন কালাৰ, মেৰুন কালাৰ বগা, আৰু চুন্নিখন মেৰুন কালাৰ হ'ব। পুৰণি ইউনিফৰ্মে সমস্যাটো পেলাইছিল ছাত্ৰীসকলক, এতিয়া নতুন ইউনিফৰ্মে সমস্যা দূৰ কৰিব বুলি আশা প্ৰকাশ কৰিছে বিদ্যালয় কৰ্তৃপক্ষই। ফেশ্বন বুলি নাভাবোঁ, ছোৱালীখিনিৰ অসুবিধা হয়, ডাঙৰ মানুহখিনিয়ে যিহেতু সেইটো অসুবিধাৰ কাৰণে সলনি হৈছে, আৰু আমাৰ ছোৱালীখিনি ইমান সৰু, সিহঁতে যাতে অলপ সুবিধা পায়। এতিয়া ইমান দূৰৰ পৰা আহে, আৰু আগতে গুৱাহাটীৰ বাট পথত পানী হোৱা নাছিল, আজিকালি পানী হয়, চিটি বাছত দৌৰি দৌৰি উঠিব লাগে, আৰু লাষ্ট পিৰিয়ড সিহঁতৰ গেম পিৰিয়ড থাকে, তাৰোপৰি ছেল্ফ ডিফেন্সৰ ক্লাছ কিছুমান হয়, সেইবোৰত মেখেলা চাদৰ পিন্ধি দিগদাৰ। সাজ পোছাকত গুৰুত্ব দিছে ঠিকেই, পিছে শিক্ষাৰ মানদণ্ডৰ ক্ষেত্ৰত চমক দিয়াৰ বাবে প্ৰস্তুতি চলাইছেনে বিদ্যালয়খনে? এতিয়া প্ৰাসংগিক হৈ পৰিছে এই প্ৰশ্ন। কেমেৰা পাৰ্চন মানৱজ্যোতি কলিতাৰ সৈতে হীৰকজ্যোতি মালাকাৰ, নিউজ 18 অসম নৰ্থ ইষ্ট। বৈধে ঘোষিত হ'ল বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য আৰু কামাখ্যা প্ৰসাদ তাছাৰ মনোনয়ন পত্ৰ। ৰিটাৰ্ণিং বিষয়াৰ কাৰ্যালয়ৰ পৰা ওলাই বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই ক'লে নগাঁও আৰু কাছাৰ কাগজকল পুনৰুজ্জীৱিত কৰাই হ'ব বৈশ্যৰ প্ৰথম পদক্ষেপ। চিএবি নহয়, কাগজকলহে। কাগজকলৰ বাবে মাত মাতিব বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই। বৈশ্যৰ প্ৰথম পদক্ষেপ হ'ব কাগজকল। বৈধ ঘোষিত হ'ল বৈশ্য আৰু তাছাৰ মনোনয়ন। এসময়ত লাভজনক উদ্যোগৰ তালিকাত থকা অসমৰ দুটাকৈ কাগজকলক দেউলীয়া ঘোষণা কৰিছিল NCLTয়ে। চৰকাৰক হস্তক্ষেপৰ বাবে বান্ধি দিছিল এমাহৰ সময়। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও দিল্লীত কাগজকল দুটা পুনৰুজ্জীৱিত কৰা হ'ব বুলি ঘোষণা কৰিছিল। আমাৰ মুঠতে দুইটা পেপাৰ মিল, আমি যি ধৰণে নহওক কিয় আগন্তুক দিনত আমি দুইটা পেপাৰ মিল পুনৰুজ্জীৱিত কৰাৰ বাবে আমাৰ তৰফৰ পৰা সিদ্ধান্ত আছে যে পৰৱৰ্তী সময়ত আমি ইয়াৰ বাবে যিখিনি আইনগতভাৱেও বা অন্যান্য দিশতো যেনেধৰণে পদক্ষেপ ল'ব লাগে সেই পদক্ষেপ আমি ল'ম। এতিয়াও কিন্তু কাগজকল দুটাক লৈ ৰাজ্য চৰকাৰ কিংবা কেন্দ্ৰীয় চৰকাৰে কৰা নাই কোনো হস্তক্ষেপ। ইয়াৰ মাজতে অপ্ৰতিদ্বন্দ্বিতাৰে ৰাজ্যসভালৈ নিৰ্বাচিত হোৱা বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যৰ উৎসাহজনক মন্তব্য। কাগজকল আমি অন্তৰৰ পৰা হোৱাটো বিচাৰিছোঁ। দুৰ্যোগ, মানুহৰ দুখ আমি দেখিছোঁ, মানুহৰ দেখিবলৈ পাইছোঁ বিভিন্ন সময়ত। আত্মসন্মানলৈকে মানুহ গৈছে নহয় জানো? এতেকে নিশ্চয় এই ক্ষেত্ৰত যিমানখিনি কৰণীয় আছে সকলো ধৰণৰ প্ৰচেষ্টা কৰিম। এইটো অন্যতম প্ৰথম পদক্ষেপ নিশ্চয় হ'ব। বুধবাৰে দুইজন সাংসদ প্ৰাৰ্থীৰ মনোনয়ন পৰীক্ষণৰ পিছত মনোনয়ন বৈধ বুলি ঘোষণা কৰিলে ৰিটাৰ্ণিং বিষয়া অমৰেন্দ্ৰ নাথ ডেকাই। 31 মে'ৰ বিয়লি 3 বজাৰ পিছত জয়ী ঘোষণা কৰা হ'ব বৈশ্য আৰু তাছাৰ। 31 তাৰিখে 3 বজাৰ পিছত আমি ঘোষণা কৰিম। ৰিটাৰ্ণিং বিষয়াৰ কক্ষৰ পৰা ওলাই কামাখ্যা প্ৰসাদ তাছাৰ হৈ প্ৰতিনিধিত্ব কৰা বিধায়ক বিমল বৰাইও ক'লে কাগজকল দুটাৰ বাবে ব্যৱস্থা ল'ব চৰকাৰে। কাগজকলৰ যিটো কথা ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়েও খুব গুৰুত্ব সহকাৰে গোটেই বিষয়টো আলোচনা কৰিছে আৰু সংশ্লিষ্ট মন্ত্ৰালয়ৰ লগত আজিৰ পৰা অলপ দিনৰ আগতে আলোচনা বিলোচনা কৰিও যাতে পুনৰুজ্জীৱিত কৰিব পৰা যায় সেই ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰিছে। গতিকে চৰকাৰেতো চিন্তা নিশ্চয় থাকিব। অতি শীঘ্ৰেই সুদিন ঘূৰি আহক কাগজকলৰ হাজাৰ হাজাৰ পৰিয়াললৈ। সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই কোৱাৰ দৰে লাগক হাতে কামে। কেমেৰা পাৰ্চন অঞ্জনৰ সহযোগত ৰাজু বৰুৱা, নিউজ 18 অসম নৰ্থ ইষ্ট।
2021 নির্বাচনের উপদেষ্টা হিসাবে থাকিব তরুণ গগৈ। রাজনীতি থাকিলেও মুখ্যমন্ত্রীর দায়িত্ব নলয় গগৈ। শারীরিক অসুস্থতার বাবে নলয় মুখ্যমন্ত্রীর দায়িত্ব। একেরাহে জয়ী হয়ে অহা নেতাক প্রজেক্ট করব দলে। নিউজ 18 আগত এই মন্তব্য প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ। রাহুল গান্ধীর বাহিরে কংগ্রেসের রাষ্ট্রীয় পর্যায়ত নাই কোনো নেতা। সভাপতি পদের পর পদত্যাগ করলে ক্ষতিগ্রস্ত হব কংগ্রেস। এই মন্তব্য প্রাক্তন মুখ্যমন্ত্রীগুলি। আমার যখন জিকিব প্রথমে জিকার পিছত যখন গ্রহণযোগ্য হব সেইজনে মুখ্যমন্ত্রী হব বুঝলে। সেই কারণে আজি আমি কব নিম না না মতো হবল খোঁজা নাই। মই এডভাইজার করবলে আছো, মই বিশিষ্ট কি কয় একটিভ পার্ট লবলেও আছো, কিন্তু মই দায়িত্ব লবলে বয়সের কারণে মই এটা কোয়া নাই যে মই ভয় করি বা দায়িত্ব মই কিয় নলম। কিন্তু বয়সের কারণে হয় মোর কিছু একটা হেৰি আছে, অসুবিধা আছে, কিন্তু এইটো ঠিক মই যিমান পারো অহাবার নির্বাচনত একটিভ পার্ট যেটু কয় হ্যাঁ সেইটো কিন্তু মই লম। কাগজগুলো বিষয়া কর্মচারীসকলের বাবে একটা সুখবর। কেন্দ্র বন্ধ করব নারব জাগিরোড আর কাছার কাগজগল। ন্যাশনাল কোম্পানি ল এপেলাই ট্রিব্যুনালের গুরুত্বপূর্ণ রায়। কেন্দ্র নিলাম করলেও কর্মচারীসকল কাগজগলতে সংস্থাপন দিব লাগিব। নিযুক্তি দিব নারব নতুন বিষয়া কর্মচারীক। বরখাস্ত করব নারব বর্তমানের বিষয়া কর্মচারীসকল। বর্তমান কামর পর আতরি থাকা বিষয়া কর্মচারীসকল পুনের যোগদান করবলে নির্দেশ ট্রিব্যুনালের। শীঘ্রই কর্মচারীসকলে লাভ করব দরমহা ভাট্টা বকেয়া ধন। মাহর পিছন মা ধরে কর্মচারীসকল বঞ্চিত হয়ে আসছিল দরমহারপা আর হতাশাত ভুগি পড়ছিল বিভিন্নটা পরিয়াল যেটা চলবলে টাকা পয়সার অভাব হয়েছিল। বিগত 28 মাহে দরমহারপা বঞ্চিত হয়ে আসছিল এই সকল কর্মচারী। আর সেই কর্মচারীসকল একটা সুখবর, বন্ধ নহয় জাগরোড আর কাছার কাগজগল। আদালতে আজি অর্ডারত কইছে যে আমার হিন্দুস্তান পেপার কর্পোরেশনের দুটা ইন্ডাস্ট্রি যেটু আছে এই ইন্ডাস্ট্রিটা এজ এ গোয়িং কনসার্ন থাকিব লাগে। শ্রমিক কর্মচারী আর এমপ্লয়ের চাকরিটো মানে নাইকিয়া হয়ে যায় এইটো এতিয়া নহব। এভরি ওয়ার্কার্স এন্ড এমপ্লয়ি হ্যাজ টু অ্যাটেন্ড দেয়ার ডিউটি এজ নর্মেল। 3 নম্বর কইছে যদি লিকুইডেশনের পাছতো যদি কোনো থার্ড পার্টি আহে এই ইন্ডাস্ট্রিটো ওয়াইন্ড আপ বন্ধ হব নালাগে, এইটো এজ এ গোয়িং কনসার্ন হ্যান্ডওভার করব লাগে। আর 4 নম্বর কইছে যে বর্তমান যে লিকুইডেটর আছে কুলদীপ বর্মা তেখেতক ইনস্ট্রাকশন করেছে টু অ্যাপ্রোচ টু দি গভর্নমেন্ট অফ ইন্ডিয়া টু গেট দি ফান্ড ফর রিলিজ অফ স্যালারি অ্যান্ড স্টেটরি ডিউজ এজ ওয়েল এজ রিভাইভেল প্যাকেজ।